তোমালোকে দেখিছানে এই এই পঞ্চাশ খাটিবোৰ এইবোৰ সৰুৰে পৰা ডাঙৰবোৰ পৰা লিখিব লাগিব, যেনেকৈ চল্লিছ, পঞ্চাছ, ছিক্সটি, ছিক্সটি ফাইভ, ছেভেণ্টি, এইটি আৰু নাইণ্টি। এয়া তোমাক দেখাইছোঁ, এইটো এনেকৈ ছিৰিয়েল নম্বৰ লিখিব লাগিব। ছিৰিয়েল নম্বৰ ইয়াত কেইটা আছে, এই লাইনত কেইটা আছে, সাতটা আছে। ইয়াত সাতটা লিখিছে, একেবাৰে সাতটা, আৰু পূৰা এন ইকুৱেল ছেভেন, মানে কেইটা সাতটা আছে। আৰু চোৱা তোমালোকে চল্লিছ, পঞ্চাছ, ষাঠি, ছিক্সটি ফাইভ, ছেভেণ্টি, এইটি, এই ধৰণে তোমালোকে লিখিব লাগিব। এই বিচলন পদ্ধতিত ওলোৱাৰ এটা সূত্ৰ সহজ পদ্ধতিত লিখিম, কিউ ইকুৱেল কিউ থ্ৰী মাইনাছ কিউ ওৱান ডিভাইডেড বাই টু, টু কিউ থ্ৰী ইকুৱেল, আচ্ছা সূত্ৰটো দেখিছা তোমালোকে, ইয়াত কিউ থ্ৰী ওলাম, এতিয়া কিউ থ্ৰী চাইজ হবে থ্ৰী, থ্ৰী এন প্লাছ ওৱান ডিভাইডেড বাই ফ'ৰ ইকুৱেল চাইজ হবে থ্ৰী, ছেভেন, এনটো হৈছে ছেভেন, এইটো মানে লিখিছা এনটো ছেভেন, ছেভেন প্লাছ ওৱান ডিভাইড বাই ফ'ৰ, এইটো সূত্ৰ হয় থ্ৰী, সাতে একে আঠ, আঠ হৈছে এক প্লাছ ডিভাইড ফ'ৰ, সাই আঠ তিনি, আঠ আঠ তিনি গুণ চৌব্বিছ ডিভাইড ফ'ৰ, চৌব্বিছ ছয়, ছয় চাৰি চৌব্বিছ গুণ ছয়, এয়া এয়া চোৱা তোমালোকে কিউ থ্ৰী ইকুৱেল ছিক্স লৈছে, ছিক্স, এয়া মই লিখিছোঁ ছিক্স, কিউ থ্ৰী ইকুৱেল ছিক্স এইটি, এই চাওক ছিক্সটো, ছিক্সটো আছে ছিক্সটি বিপৰীত এইটি, এই মই এইটি পাইছোঁ ছিক্সটিৰ বিপৰীতে। এতিয়া তোমালোকে ভাবে কিউ ওৱান, কিউ ওৱান ইকুৱেল, কিউ ওৱান ইকুৱেল চাইজ, চাইজ অফ, চাইজ অফ থ্ৰী, থ্ৰী এন প্লাছ ওৱান ডিভাইডেড ফ'ৰ, ডিভাইডেড ফ'ৰ, এতিয়া তোমালোকে ডিভাইডেড ফ'ৰ এন ইকুৱেল থ্ৰী, এন ইকুৱেল থ্ৰী, এনটো তোমালোকে দেখিছা ছেভেন প্লাছ ওৱান ডিভাইডেড ফ'ৰ, এনটো তোমালোকে দেখিছা ছেভেন ওলাইছে, থ্ৰী ছেভেন এইট ডিভাইডেড ফ'ৰ, আঠ তিন চৌব্বিছ, আঠ তিন, অ' ইয়াতে মিষ্টেক হৈ গ'ল, ইয়াত থ্ৰীটো নহ'ব, এইটো ওৱান, কিউ ওৱান, কিউ ওৱানটো ওৱানে হ'ব, সেইকাৰণে থ্ৰীটো নহ'ব ইয়াতে, এয়া সোতৰত ভুলি গ'ল, সাতে একে আঠ, এয়া চাৰি, এয়া আঠ, এয়া আৰু দুই, টু, এয়া কিউ ওৱান ইকুৱেল টু, এয়া তোমাৰ লাগিছে ইয়াত দুই, দুইটোৱে ফিফটি, কিউ ওৱান ইকুৱেল ফিফটি। তোমালোকে দেখিছা কিউ থ্ৰী আৰু কিউ ওৱান পাইছোঁ সূত্ৰ মতে, এতিয়া আমি কিউ ওলাম, কিউ কিউ থ্ৰী মাইনাছ কিউ ওৱান ডিভাইডেড বাই টু, কিউ থ্ৰী কিমান আছিল এইটি, এইটি মাইনাছ ফিফটি, কিউ ওৱান ফিফটি, ইয়া ডিভাইড বাই টু, এইটি আৰু ফিফটি মাইনাছ হ'লে থাৰ্টি, ডিভাইড বাই টু ইকুৱেল ফিফটিন, ইয়া কিউ পাই গৈছোঁ আমি ফিফটিন। এয়া এনচাৰত চোৱা, এনচাৰত চোৱা কিউ, কিউ ইকুৱেল ফিফটিন, এতিয়া এনচাৰ হৈ গ'ল। এতিয়া আমি ওলাব লাগে এইটো কফিন, কফিনলৈকে টুৱেণ্টি থ্ৰী, জিৰ' পইণ্ট টুৱেণ্টি থ্ৰী এনচাৰ ওলাব লাগে, ওলাই আছোঁ আমি। এতিয়া আমি কফিন ওলাম, কফিনৰ সূত্ৰটো হ'ব, কফিনৰ সূত্ৰটো হ'ব কিউ থ্ৰী মাইনাছ কিউ ওৱান, কিউ থ্ৰী প্লাছ কিউ ওৱান ইকুৱেল, কিউ থ্ৰী কিমান আছিল এইটি, এইটি মাইনাছ ফিফটি, এইটি মানে তাৰপিছত এইটি প্লাছ ফিফটি, এইটি প্লাছ ফিফটি মাইনাছ গ'লে কিমান থাৰ্টি, থাৰ্টি ওৱান কিমান হয় টু ডিভাইড ইনটু কৰে ওৱান থাৰ্টি, ওৱান থাৰ্টি, এয়া দেখিছা ওৱান থাৰ্টি। এতিয়া থাৰ্টি ডিভাইডেড ওৱান থাৰ্টি, এতিয়া থাৰ্টিৰে হৰণ কৰিম, থাৰ্টি ডিভাইডেড ওৱান থাৰ্টি পইণ্ট জিৰ', ইয়াৰ পইণ্ট জিৰ' তিনিশ, তিনিশ কিমান যায়, তিনিশ কিমান, তিনিশ যাব দুবাৰ, দুবাৰ হ'লে টু ছিক্সটি মাইনাছ, মাইনাছ ইয়াতো ওৱান ছিক্স জিৰ', ওৱান ছিক্স জিৰ', পইণ্ট হ'ব আৰু এটা জিৰ', এতিয়া ওৱান ছিক্সটি, ওৱান ছিক্সটিও যাব, ওৱান ছিক্সটিও যাব, এইটো ইয়াৰ ওৱান, ওৱান ছিক্সটিও যাব ওৱান, হ'লে ওৱান থাৰ্টি, থাৰ্টি ডিভাইডেড ওৱান থাৰ্টি পইণ্ট জিৰ', তিনিশ, তিনিশ কিমান বাৰ যাব, এসত্ৰিশত দুবাৰ, দুবাৰ গ'লে ওৱান ছিক্সটি, মানে একধাৰ গ'লে দহ, দহৰ পৰা চাৰি, চাৰি এইটো শূন্য, এইটো শূন্য থাকিলে শূন্য, তে চাৰিশ, চাৰিশ, চাৰিশ এসত্ৰিশত কিমান যাব তিনিবাৰ, তিনিবাৰ গ'লে, তিনিবাৰ গ'লে থ্ৰী নাইণ্টি,
মাইনাস 10 ডিভাইডেড 10, তেনহলে এনেক হয়ে যাই দুই এনসারটা ওলাই গেল 30। ইমার এনসার আজি কফিন ইকুয়াল 0.23 এনসার। আজির ভিডিও মই ইমানটোলৈ সামৰিছোঁ। আৰু আৰু ভিডিও চাবলৈ হ'লে মোৰ লাইনত থাকে ইউটিউব চেনেলত।